এটা সময়ত খেতি শস্যৰে নদন বদন খিলঞ্জীয়াৰ গাঁও কিন্তু তিৰাশীৰ অসম আন্দোলনৰ সময়ৰ পৰা তাৰ পৰিৱেশ পৰিস্থিতি সলনি হ'ল খিলঞ্জীয়াৰ ওপৰত অত্যাচাৰ চলি খিলঞ্জীয়াই গাঁও এৰি পলায়ন কৰিবলগীয়া হ'ল এতিয়া মাত্ৰ ছাব্বিছখন গাঁও আছেগৈ তাত আৰু সেই ছাব্বিছখন গাঁৱত থকা খিলঞ্জীয়াৰ ওপৰত অত্যাচাৰ কিন্তু পূৰ্ণগতিত চলি আছে অসমৰ কিশোৰী যুৱতীৰ ওপৰত অত্যাচাৰ চলিছে ঢিঙৰ ঘটনাৰ কথা ক'ব বিচাৰিছোঁ আমি ঢিঙৰ এই ঘটনাই কিশোৰী নিৰ্যাতনৰ ঘটনাই স্প্ৰে গেঙৰ দুষ্কাৰ্যই সকলো সীমা চেলাই গৈছে সেই ঢিঙলৈ আমি গৈ আছোঁ আজি সন্ধিয়া 7:50 ঢিঙৰ পৰা আমাৰ এক্সক্লুচিভ সম্প্ৰচাৰ